পিছত পৰি গল কি হল नमस्कार बंधु अकल आमि आहि आसो आजि कार्बि आंलांगर सेमलांगसो वाटरफल तो एतो रास्तातु बगिदानार पर एपिने आहिलो आमि आरो एपिने जाबो लागिब ए हो रास्तातु दि जाबो लागिब एपिने एखन एपिने जाबो लागिब सारे गो दे भिडियो दो लेकिन दे अलप खेलिमिलटा होल जिजुने रास्ता देखाय दिए তেখেত সেইখিনিতে ৰৈ দিলে কাৰণ এইপিনে গ'লে মানে বহুত দূৰ আৰু এইটো পুৰণা এইটো অকণমান হাবি ভিতৰলৈ যাব লাগে আৰু যিটো নতুনকৈ আৱিষ্কাৰ কৰিছে সেইখিনিতে আছে ওচৰতে আছে গতিকে আমি সেইটোলৈ যাওঁ এইটোলৈ নাযাওঁ এইটো অকণমান ৰিক্সো হ'ব গতিকে মই ইয়াক লৈ আহিছোঁ অকণমান পালোঁ আৰু সেইপিনে গৈ লওঁ বাকী আৰু বহুত বেয়া স্কুটি লৈ নহয় ভাল মই স্কুটি লৈ অলপ পস্তাইছোঁ গতিকে আছে পানী বটল এটা বাৰু যি কি নহওক আমি সেইটোলৈ গৈ লওঁ দেই ভিডিঅ'টো কিন্তু স্কিপ নকৰিব একদম পাহাৰীয়া জেগা চব অহা নাই মই ভালকৈ ধুনীয়াকৈ ভিডিঅ' কৰিম আৰু চাই থাকিব শেষলৈকে আপুনি আমি এই গীৰ্জাঘৰৰ কাষত ৰৈ আছোঁ এইটো আৰু ইয়াত বহুত গীৰ্জাঘৰ দেখিছোঁ মানে কাৰ্মিং লগত খ্ৰীষ্টান ধৰ্মৰ এইটো অলপ ডাঙৰ কে আমাৰ লগৰকেইটা আহি পোৱাই নাই ৰাস্তা খেলি মেলি হৈ গৈছে আৰু এইফালে পাহাৰ চক পাহাৰ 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 বাকী দেখুৱাই আছোঁ আৰু টিমটো গৈ আছে ওপৰলৈ আৰু কিমান দূৰ যাব লাগিব নাজানো এইটো পানীৰ কেন আৰু এইফালৰ পৰা আহি আছো আমি এই ইন্দু ও গড গড়া গড়া আমি আমি যিবোৰ জেগা পাৰ হৈ আহিছোঁ সেইখিনিতো মই স্কুটি আনি বহুত ভুলেই কৰিছোঁ আৰু এইপিনে গড়া অলপ চাউণ্ডটো শুনিছোঁ ৱাটাৰফলৰ গতিকে এতিয়া কিমান ফুট ওপৰত আছোঁ মেইন 100 ফুটমান ওপৰত আছোঁ নেকি বেছি আছে ন এজন এই লোকেল মানুহ এতিয়া পানী বুকিব লগাই দিছে ইয়াত আৰু চাউণ্ডটো আমি পাইছোঁ পালোহি আৰু গৈ পেলাই দেখুৱাই আছোঁ ভিডিঅ' হেইটো হেইটো পাইছোঁ অঁ ওচৰৰ পৰা দেখাব লাগিব ন একদম কেয়াৰফুলি যাব লাগিব তো অঁ ইয়াত ষ্টেপ বনাই দিছে বঢ়িয়া বঢ়িয়া এইটো কিমান দিন হ'ল ন এইটো বঢ়িয়া গাঁওবুঢ়াত গাঁওবুঢ়া পঠাইছে অঁ ইয়াত পাৰ্মিশ্যন ল'ব লাগে ন গাঁওবুঢ়া পৰা চাবলৈ কাৰণে অঁ আপোনাৰ আণ্টিৰ কাৰণে অঁ অঁ আমাক দেখাই দিবলৈ ন আপুনি গাইড আহিছে মানে আমাৰ অ'কে গতিকে আমি এজন লোকেল মানুহ গাইড হিচাপে লৈ আহিছোঁ এইটো পালোহি আৰু আমি নৈখন গতিকে এইটো কাকচাঙৰ লেখীয়া হ'বগৈ লাষ্টত কিন্তু কাকচাঙতকৈ ৰাস্তাটো একদম ডেঞ্জাৰ বঢ়িয়া ওপৰফালে কিমান ওপৰ আছে গোটেই আমাৰ এইটো মিউজিক ছিষ্টেম আহিছে অকণমানিকৈ দেখুৱাই আছোঁ গতিকে আমি আহি পাই গ'লোঁ ৱাটাৰফলটো আৰু এইফালে খানা ঠিক হৈ আছে আৰু মানে একেলগত গোটেইকেইটা অহা নাই ন তো জুইশলা থাকি আছে মাংস থাকি আহিছে তেল থাকি আহিছে কেৰাচিন থাকি আহিছে আৰু এইটো হ'ল ৱাটাৰফলটো ওপৰত আৰু যাব পাৰি সেই ইপিনেদি ঘূৰি যাব লাগিব গতিকে ইমানখিনি কষ্ট হ'ল চেনেৰিটো ইমান ভাল লগা নাই মানে আৰু এটা আছে সেইফালে সেইটো কিন্তু ভাল সেইটো নতুন কোনো আহি পোৱা নাই গুচি হ'ল যে সৰু ধৰণা এখন সেইটো ৱাটাৰফল বুলি মানে বহুত সৰু হয় কিন্তু এনেই পাহাৰীয়া উঠি পোৱা নাই কোনদিন তেনেকৈ কাকচাং গৈছোঁ বাৰু গতিকে সেইখন এখন পাহাৰ দেখিছে খানাটো হৈ আছে খানাটো খাই কৰি আৰু মানে আমি এতিয়া আহি পাইছোঁ 1 বাজিব হৈ গ'ল গ্ৰুপ নহয় যে বস্তুটো ইটো দেৰিকৈ আহিছে সিটো দেৰিকৈ আহিছে মানে বাইক লৈ আহিলে এটাই প্ৰব্লেম কোনোবা জেগাত খুব নাখায় যেন তেনি যি নেৰি মন যায় তেনে গুচি যায় গতিকে এইটো আৰু ৱাটাৰফলটো আৰু ওপৰলৈ যাব পাৰি যদি মই যাম অলপ পাছত এইজন এজন দাদা আহিছে অঁ কিয় ইমান দেৰি হৈ গ'ল যে এই ৰাস্তা বোলে অকণমান চেষ্টা কৰোঁ ৰাস্তা মানে হাবিয়ে জংঘলৰ মাজেদি ওপৰলৈ অকণমান ওপৰ যাব লাগে ৰাস্তা নহয় এইটো এইটো হ'লে ৰাস্তাই আৰু যাবলৈতো পাইছোঁ ন এতিয়া ইহঁতি ওপৰ চাই কৰি আহিলে
ভগবানের নাম লই ওই হেলোয় পড়ে আছে নাকি শোনা না মো ক্যামেরা লই যাব রে মজা কে বলো বলো এর নামি লোক আরে কোন হয় নাম বরাবর দিবি অ বল মা দেখাব লাগিব সব গোটেই এটা পানি পড়ি আছে এইপিনে আর এখন দেখিছে কি দ আমি 200 ফুটমান ওপর উঠি গেল নাকি বেশি হবে বেশি হব প্রায় 500 ফুট 500 ফুট ওপর উঠি গেল আইখন এখন পাহাড় দেখিছে আইখন বেগ জানো আইখন মই এরকম উঠি লো দেই উঠি পেলাই ওপর পা ভিডিও করিম ফটোয়ে ভাল থাকে পাহাড় বগাই বগাই মাই পপ ফুলে নাপা ইয়াত পানি আহিল বুলি ভাবি ৰ যাব জাগাই নাই পিছল মত কৰিব লাগিব মজা মজা সেইটো এডিট কৰিব লাগিব কাটিছে কৰি হৈ আছিলে এই ফটোখন মাছ আছিলে ফাইনালি আহি পাই গলো আৰু ৱাটাৰফল বুলিবলৈ এইটোহে অকণমান ধুনীয়া লাগিছে দেখি আমাৰ গতিকে এটা ওপৰত আছে হয়তো আৰু এইফালে চক ইমান ওপৰৰ পৰা ভিডিঅ' কৰিছোঁ চক গতিকে চেনেলটো ছাবস্ক্ৰাইব আৰু ফ'ল' ছাবস্ক্ৰাইব আৰু কমেণ্ট চমেণ্ট কৰিব আৰু কেনেকুৱা হৈছে বাকী এইবোৰ আমাৰ লগৰবোৰ তলত আছে আমাৰ ভকত বহি আছে এইখিনি হ'ল আমাৰ গোটেই পাৰ্টনাৰখিনি আৰু তলত আছে এখিনি কি খাইছ ফটো ফটো মাৰিব লাগিব এতিয়া থাম্বনেইলৰ কাৰণে গতিকে থাম্বনেইল ভাইটি ভিডিঅ' কৰি আছে দেই থাম্বনেইলৰ কাৰণে বঢ়িয়া বঢ়িয়া চাব আৰু থাম্বনেইলৰ কাৰণে মই ফটোখন ক্লিক কৰি লওঁ দেই আৰু আমি ইয়াৰ পৰা এতিয়া তললৈ যাম ফটোশ্বুট হৈ গ'ল ফটোশ্বুট ক্লিক কৰা হৈ গ'ল অলৰেডি আৰু আমি তললৈ যাম ডি এছ এল আৰ আনিছে তাতো যদি এখন ফটো মাৰিব আৰু বাকী চেনেল দেখুৱাবলগীয়া নাই আৰু ইয়াৰ ওপৰলৈ যাবলৈ অলপ ৰিস্কি সেইকাৰণে আমি ওপৰলৈ যাওঁ গতিকে এইটোৱে মেইন ৱাটাৰফলটো আৰু ওপৰ চাগে আৰু আছে যদি নাজানো গতিকে ইয়াত শব্দ চাগে পানীৰ শব্দতে অলপ দেখা দিওঁ বেয়া পায় আৰু এইটো ভাইটি আছে আৰু এতিয়া আমি তললৈ যাওঁ খানা চানা খোৱা ভিডিঅ'বোৰ অকণমান দেখাম আৰু আপোনালোকে চাই থাকিব আৰু এতিয়া 3:30 হৈ গ'ল আমি ঘৰ যাবলৈ ইয়াত নামিছোঁ পাহাৰৰ ওপৰৰ পৰা গতিকে ভিডিঅ'টো এইখিনিতে সামৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক এটা কৰি দিব আৰু মোৰ এটা নিউজ চেনেল পাগলামী নাও বুলি আছে তাতো ভিডিঅ' দিওঁ চাবগৈ দেই আৰু ছাবস্ক্ৰাইব কৰি দিব ছাপৰ্ট কৰিব থেংক ইউ এইখিনি বাইকখিনি
আর দুটামান গল আও আমি দুটা আছোগে আমি দুটা আছো বাবাটা আছেগে পটনা